জৰাপাত মই উপস্থিত আছো বৰখাত বৰনিঘাট সংযোগী গড়কাপ্তানী পথত আৰু লোক নিৰ্মাণ এই বিভাগৰ পথটিৰে চলে অবৈধ একাংশ বাহনৰ চলাচল। যি ক'ব লাগিব অত্যাধিক বোজা কঢ়িওৱা বাহনৰ চলাচলৰ আচলতে মূল পথ যেন এইটো বিবেচিত হৈছে, কিয়নো এই পথটোৰে চলাচল কৰে একাংশ অবৈধভাৱে কঢ়িওৱা চূণশিলৰ বাহন আৰু স্থানীয় ৰাইজে দীৰ্ঘদিনৰ পৰা এই অভিযোগ উত্থাপন কৰি আহিছে যদিও বিভাগীয় কৰ্তৃপক্ষ বা যি প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াতে দেখা পোৱা যায় আৰক্ষী মোতায়েন কৰা হয়, আৰক্ষী থাকে, কিন্তু তাৰ পাছতো আচলতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ দীৰ্ঘদিনৰ পৰা। এগৰাকী আছুৰ প্ৰতিনিধি আছে, তেওঁলোকে দীৰ্ঘদিনৰ পৰা আচলতে প্ৰতিবাদ জনাই আহিছে এই যি অবৈধ কাৰবাৰ, এই অবৈধ কাৰবাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ জনাই আহিছে, কিন্তু তাৰ পাছতো আচলতে এনেদৰে অবাধে চলি আছে এই ৰমৰমীয়া বেহা। কি ক'ব, এই পথছোৱাত যথেষ্ট অবৈধ কাৰ্য সংঘটিত হয় বুলি জানিব পৰা গৈছে। হয়, আমি এবছৰ আগতে এছ ডি চি গোপাল শৰ্মাক এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছিলোঁ আৰু সেই পত্ৰখনত লিখিছিলোঁ যে অবৈধভাৱে যি অহা যোৱা কৰি আছে আপোনাৰ চূণশিল, লগতে যদি অধিক গধুৰ বোজাৰ বাহনবিলাক বন্ধ কৰাক লৈ আৰু ৰাস্তাটো মেৰামতি কৰাক লৈ স্মাৰক পত্ৰখন প্ৰেৰণ কৰাৰ পিছত বাতৰি হ'ল। বাতৰি হোৱাৰ পিছত কোনো বিভাগীয় কৰ্তৃপক্ষই আৰু স্থানীয় ৰাইজে বহুতবাৰ অৱগত কৰিলে, কিন্তু আজিলৈকে কোনো মানে আপোনাৰ বিভাগীয় কৰ্তৃপক্ষ কোনো মানে আপোনাৰ কাম নকৰিলে। তাৰপিছত পৰলক্ষিত তাৰ কাম চলিয়ে থাকিলে আৰু এতিয়া বৰ্তমান আগতে আপোনাৰ ৰাতিৰ আন্ধাৰত আপোনাৰ চূণশিল অহা যোৱা হৈ আছিলে, অবৈধ গাড়ীবোৰ অহা যোৱা হৈ আছিলে, এতিয়া আপোনাৰ দিনৰ পোহৰত অহা যোৱা হৈছে। এটা গুণ্ডা ৰাজ চলা বুলি ক'ব পৰা যায়, কাৰণ আপোনালোকে নিজেই দেখা পালে আপোনাৰ দিনৰ পোহৰত কেনেকৈ আপোনাৰ এখন গাড়ীত 45-50 টন আপোনাৰ চূণশিল আপোনাৰ অধিক গাড়ী অহা যোৱা কৰি আছে। এই পথটোত আপোনাৰ দুখন তিনিখন স্কুল সংযুক্ত হয়, যেতিয়া আপোনাৰ এখন 45-50 টন গাড়ী এটা যদি এটা চূণশিলৰ পাথৰ এটা এজন আপোনাৰ যদি ছাত্ৰ বা ছাত্ৰীৰ গাত পৰে, সেই ছাত্ৰ আৰু ছাত্ৰীৰ আপোনাৰ ভৱিষ্যতৰ কিমান এটা সেই কথা চলি আছে আপুনি নিজেই গম পাইছে। মোক স্থানীয় যিখিনি শিক্ষক শিক্ষয়িত্ৰী আছে মোক অৱগত কৰিছে, আজিও মই স্কুলত গৈছোঁ, বাইদেউহঁতৰ পৰা পৰামৰ্শ লৈছোঁ যে বাইদেউহঁত কি কৰা ভাল হয়, কিন্তু স্থানীয় ৰাইজে অৱগত কৰিলে। কিন্তু এই যোনটো আমি বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক বা আপোনাৰ এছ ডি চি বিষয়াক বাৰম্বাৰ স্মাৰক পত্ৰ প্ৰেৰণ কৰিলোঁ, আপোনাৰ বাতৰি প্ৰদৰ্শন হ'ল, কিন্তু আজিলৈকে কোনো আমি মীমাংসা পোৱা নাই। ইয়াত যি দেখা পাইছোঁ আৰক্ষী মোতায়েন কৰা আছে, যথেষ্ট সংখ্যক আৰক্ষীৰ লোক আছে, কিন্তু তেওঁলোকেও একো ব্যৱস্থা নলয় নেকি? হয়, নিশ্চিতভাৱে ক'ব লাগিব, কাৰণ যেতিয়া আপুনি অহা যোৱা কৰিব আপোনাৰ এটা হেলমেট নাথাকিলে, সামান্য হেলমেট বা আপোনাৰ লাইচেন্সখন নাথাকিলে আপোনাৰ 10-15 হাজাৰ টকা ফাইন কাটিব পাৰে তেওঁলোকে। কিন্তু অবৈধ হিচাপে যোনটো আপোনাৰ অবৈধ হিচাপে তেওঁলোকৰ চকুৰ আগেৰে 15-9 টন যোৱা ৰাস্তাটোৰে পি ডাব্লিউৰ মাটিৰে আপোনাৰ 45-50 টন গাড়ী যাই আছে, কিন্তু তেওঁলোকে ধৰা নাই। হয়তো চাগে নিশ্চয় মেনেজমেণ্টত আছে, সেইকাৰণে তেওঁলোকে নিমাত। এই মুহূৰ্তত মই উপস্থিত আছোঁ বৰখাত বৰনিঘাট সংযোগী গড়কাপ্তানী পথত আৰু লোক নিৰ্মাণ এই বিভাগৰ পথটিৰে চলে অবৈধ একাংশ বাহনৰ চলাচল। যি ক'ব লাগিব অত্যাধিক বোজা কঢ়িওৱা বাহনৰ চলাচলৰ আচলতে মূল পথ যেন এইটো বিবেচিত হৈছে, কিয়নো এই পথটোৰে চলাচল কৰে একাংশ অবৈধভাৱে কঢ়িওৱা চূণশিলৰ বাহন আৰু স্থানীয় ৰাইজে দীৰ্ঘদিনৰ পৰা এই অভিযোগ উত্থাপন কৰি আহিছে যদিও বিভাগীয় কৰ্তৃপক্ষ বা যি প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াতে দেখা পোৱা যায় আৰক্ষী মোতায়েন কৰা হয়, আৰক্ষী থাকে, কিন্তু তাৰ পাছতো আচলতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ দীৰ্ঘদিনৰ পৰা। এগৰাকী আছুৰ প্ৰতিনিধি আছে, তেওঁলোকে দীৰ্ঘদিনৰ পৰা আচলতে প্ৰতিবাদ জনাই আহিছে এই যি অবৈধ কাৰবাৰ, এই অবৈধ কাৰবাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ জনাই আহিছে, কিন্তু তাৰ পাছতো আচলতে এনেদৰে অবাধে চলি আছে এই ৰমৰমীয়া বেহা। কি ক'ব, এই পথছোৱাত যথেষ্ট অবৈধ কাৰ্য সংঘটিত হয় বুলি জানিব পৰা গৈছে। হয়, আমি এবছৰ আগতে এছ ডি চি গোপাল শৰ্মাক এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছিলোঁ আৰু সেই পত্ৰখনত লিখিছিলোঁ যে অবৈধভাৱে যি অহা যোৱা কৰি আছে আপোনাৰ চূণশিল, লগতে যদি অধিক গধুৰ বোজাৰ বাহনবিলাক বন্ধ কৰাক লৈ আৰু ৰাস্তাটো মেৰামতি কৰাক লৈ স্মাৰক পত্ৰখন প্ৰেৰণ কৰাৰ পিছত বাতৰি হ'ল। বাতৰি হোৱাৰ পিছত কোনো বিভাগীয় কৰ্তৃপক্ষই আৰু স্থানীয় ৰাইজে বহুতবাৰ অৱগত কৰিলে, কিন্তু আজিলৈকে কোনো মানে আপোনাৰ বিভাগীয় কৰ্তৃপক্ষ কোনো মানে আপোনাৰ কাম নকৰিলে। তাৰপিছত পৰলক্ষিত তাৰ কাম চলিয়ে থাকিলে আৰু এতিয়া বৰ্তমান আগতে আপোনাৰ ৰাতিৰ আন্ধাৰত আপোনাৰ চূণশিল অহা যোৱা হৈ আছিলে, অবৈধ গাড়ীবোৰ অহা যোৱা হৈ আছিলে,
এতিয়া আপোনাৰ দিনৰ পোহৰত অহা যোৱা হৈছে, এটা গুণ্ডা ৰাজ চলা বুলি ক'ব পৰা যায়। কাৰণ আপোনালোকে নিজেই দেখা পালে আপোনাৰ দিনৰ পোহৰত কেনেকৈ আপোনাৰ এখন গাড়ীত 45-50 টন আপোনাৰ চূণখিন আপোনাৰ অধিক গাড়ী অহা যোৱা কৰি আছে। এই পথটোত আপোনাৰ দুখন তিনিখন স্কুল সংযুক্ত হয়। যেতিয়া আপোনাৰ এখন 45-50 টন গাড়ী এটা যদি এটা চূণশিলৰ পাথৰ এটা এজন আপোনাৰ যদি ছাত্ৰ বা ছাত্ৰীৰ গাত পৰে, সেই ছাত্ৰ আৰু ছাত্ৰীৰ আপোনাৰ ভৱিষ্যতৰ কিমান এটা সেই কথা চলি আছে আপুনি নিজেই গম পাইছে। মোক স্থানীয় যিখিনি শিক্ষক শিক্ষয়িত্ৰী আছে মোক অৱগত কৰিছে, আজিও মই স্কুলত গৈছোঁ, বাইদেউহঁতৰ পৰা পৰামৰ্শ লৈছোঁ যে বাইদেউহঁত কি কৰা ভাল হয়, কিন্তু স্থানীয় ৰাইজে অৱগত কৰিলে। কিন্তু এই যোনটো আমি বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক বা আপোনাৰ এছ ডি চি বিষয়াক বাৰম্বাৰ স্মাৰকপত্ৰ প্ৰেৰণ কৰিলোঁ, আপোনাৰ বাতৰি প্ৰদৰ্শন হ'ল, কিন্তু আজিলৈকে কোনো আমি মীমাংসা পোৱা নাই। ইয়াত যি দেখা পাইছোঁ আৰক্ষী মোতায়েন কৰা আছে, যথেষ্ট সংখ্যক আৰক্ষীৰ লোক আছে, কিন্তু তেওঁলোকেও একো ব্যৱস্থা নলয় নেকি? হয়, নিশ্চিতভাৱে ক'ব লাগিব। কাৰণ যেতিয়া আপুনি অহা যোৱা কৰিব, আপোনাৰ এটা হেলমেট নাথাকিলে, সামান্য হেলমেট বা আপোনাৰ লাইচেন্সখন নাথাকিলে আপোনাৰ 10-15,000 টকা ফাইন কাটিব পাৰে তেওঁলোকে। কিন্তু অবৈধ হিচাপে যোনটো আপোনাৰ অবৈধ হিচাপে তেওঁলোকৰ চকুৰ আগেৰে 15-9 টন যোৱা ৰাস্তাটোৰে পি ডাব্লিউৰ মাটিৰে আপোনাৰ 45-50 টন গাড়ী যায় আছে, কিন্তু তেওঁলোকে ধৰা নাই। হয়তো চাগে নিশ্চয় মেনেজমেণ্টত আছে, সেইকাৰণে তেওঁলোকে নিমাত